প্ৰেমী সাংস্কৃতিক প্ৰেমী পৰিয়ালত তেখেতৰ জন্ম আৰু এই জীৱনৰ তেখেতৰ পিছফালে থকা দৈয়াং নদীৰ পাৰত যিখন আমাৰ বন্যাঞ্চল সেই বন্যাঞ্চলৰ সৈতে তেখেতৰ পৰিচয় আছে নিবিড় পৰিচয় আছে পুংখানুপুংখানুৰূপে তেখেতৰ দৈয়াং বন্যাঞ্চলৰ বিষয়ে জানে আৰু তেখেতৰ এই সংস্কৃতি এফালে প্ৰকৃতি প্ৰেমী তেখেতৰ যিটো মন সেই মন লৈ তেখেতে জীৱন গঢ়িছে আৰু সেই মন লৈ তেখেতে জীৱন যুঁজটো তেখেতে নামিছে এতিয়া সেয়ে তেখেতে জীৱনৰ সত্য আৰু অসত্যৰ মাজত তেখেতৰ নিজৰ সীমাৰেখাডাল নিৰ্ণয় কৰি লৈছে আৰু এই সত্য আৰু অসত্যৰ লগতে সমাজৰ শুদ্ধ আৰু অশুদ্ধ সমাজৰ সংস্কৃতি আৰু দুষ্কৃতি ইত্যাদিৰ মাজৰ যিডাল সীমাৰেখা তেখেতে নিৰ্ণয় কৰি তেখেতে সদায় সংস্কৃতিৰ ফালে থিয় দি পুৰে জীৱনটো কাম কৰিলে তেখেতে কেইবাখনো গ্ৰন্থ লিখিছে নামবৰত ৰাজু নিতু আৰু চন্দ্ৰ এখন যুদ্ধ হৈছিল ইত্যাদি তেখেতৰ এই সংস্কৃতিবান মন্ত্ৰে তেখেতৰ প্ৰকৃতিবিদৰ যিটো চিন্তাৰে তেখেতে সমাজৰ কাৰণে এই কাম কৰিবলৈ যাওঁতে আৰু নিৰ্ভীকভাৱে আপোচবিহীনভাৱে তেখেতে নিজৰ জীৱনত সত্যক লৈ আগবাঢ়ি আমি যোৱা পৰিলক্ষিত হয় তেখেতৰ এই জীৱন চৰ্যাত কোনো কোনে তেখেতক পুৰস্কৃত কৰিছে কোনো কোনে আকৌ তেখেতৰ জীৱনৰ অন্তৰায় হৈ পৰি জীৱনৰ বিপক্ষেও তেওঁ যুদ্ধত নামিছে ইতিমধ্যে বক্তব্য ৰাখিলে তেখেতলৈ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ এতিয়া কাৰ্যসূচীমতে আছে আমাৰ সত্ৰাধিকাৰ বহু বিশেষ সম্বৰ্ধনা গোলাঘাটৰ কেইজনমান কেইটামান অনুষ্ঠান সম্বৰ্ধনা জনাব বিচাৰিছে আমাৰ সত্ৰাধিকাৰ প্ৰভুশ্বৰক মই এই অনুষ্ঠানটো পৰিচালনা কৰিবৰ কাৰণে সম্পাদক ৰমেন বৰাক অনুৰোধ জনাম আজি সভাপতি মহোদয় নীতি ক্ৰমে মই সম্বৰ্ধনা অনুষ্ঠান আগবঢ়াবলৈ ওলাইছোঁ সত্ৰাধিকাৰ বহু সম্বৰ্ধনা জনাবৰ বাবে আগবাঢ়ি আহিব বিহপুৰৰ পৰা গোলাঘাট ইয়াৰ লগে লগে জিনা বৰুৱাকো আমি সম্বৰ্ধনা জনাবৰ বাবে অনুৰোধ জনাইছোঁ অসম তথা গোলাঘাটৰে গৌৰৱ অসমৰ প্ৰত্নতাত্ত্বিক বিভাগত বহুখিনি কাম কৰি অহা বৰ্তমান নাগালেণ্ড বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ হিমেন দত্ত ডাঙৰীয়া ফৰকাটিং মহাবিদ্যালয়ৰ অধ্যক্ষ অপূৰ্ব শইকীয়াদেৱ মেলামৰা মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ জানে যে মই এজন ব্যৱসায়ী ব্যৱসায়ী হিচাপে গোলাঘাটৰ ইয়াৰ পৰৱৰ্তী বহু অৱদান আছে বহু তেওঁ কষ্ট আমি বিকাশ মঞ্চলৈ এটি স্মাৰকে সম্বৰ্ধনা জনাইছে ইয়াৰ পিছতে দিনে কেইজন ডাঙৰী ছাৰক জাতিটো দিবৰ বাবে আমি গড়টো অভুক্ত ডক্টৰ অভুক্ত শইকীয়া ছাৰক আমি গড়টোৱে সম্বৰ্ধনা জনাবৰ বাবে অনুৰোধ জনাইছোঁ
ধন্যবাদ আমি বিজ্ঞান শান্তি ভবতু নিত্যশ শান্তি ভবতু নিত্যশ।